কাৰ্যক্ষেত্ৰত আপোনালোকে দেখিব মই প্ৰথম যেতিয়া আমাৰ ইয়াতে বিষয়াসকলৰ লগত হেৰি কৰিছোঁ মই এষাই কথা কৈছোঁ এইখন মোৰ জন্মভূমি এইবিলাকত মই একেবাৰে কম্প্ৰমাইজ নকৰোঁ চৰকাৰে ৰিলিজ কৰি দিয়া প্ৰত্যেকটো পইচা জনসাধাৰণৰ হাতলৈ যাব লাগিব প্ৰত্যেকটো কামৰ বিনিময়ত য'ত কিবা পইচা আহিছে সেই কাম সম্পাদন হ'ব লাগিব তাত মই কেতিয়াও কম্প্ৰমাইজ নকৰোঁ আৰু মই ইয়াত অকল জিলাখনৰ উন্নয়নৰ কাৰণে আহিছোঁ মোৰ জন্মভূমি উন্নয়নৰ কাৰণে আহিছোঁ মই যাম মই ৰাতি হস্পিটেলো ছাদেন ভিজিট মাৰোঁ মই মেডিকেল কলেজতো যাম মই স্কুল আৱাৰ্ছত যিকোনো স্কুলত যাম মোৰ অফিচাৰ যেনিয়ে নাযায় মইতো বাধ্যতামূলক কৰিম তিনিখন স্কুলত তেওঁ ভিজিট কৰিবই লাগিব মোৰ দুৱাৰখন সদায় খোলা মই হোজাইত উপায়ুক্ত হৈ আছিলোঁ ঊনৈছ মাহ মই প্ৰতিদিনে দুশ দুশটো আঢ়ৈশ মানুহ লগ ধৰোঁ আৰু মই ইয়াত ভাবি আছোঁ মই ডেইলি তিনিশটো মানুহ মিনিমাম লগ ধৰিম মানুহে অন্তৰ খুলি আহিব লাগে যি সমস্যা আছে সকলোৱে খুলি ক'ব লাগে ঢকুৱাখনৰ জিলাভাৰ লৈ লখিমপুৰলৈ আমোল সংস্কাৰ অনাৰ কথা উল্লেখ কৰিলে লাচি দাসে লখিমপুৰটো দেৰ সৈতে হোৱা জিলা আয়ুক্তগৰাকীৰ আজুতীয়া সাক্ষাৎকাৰ আগবঢ়ালো আপোনালোকৰ বাবে মই লখিমপুৰ ঢকুৱাখানে জন্ম হৈছিলো মোৰ দেউতা স্বৰ্গীয় লীলাকান্ত দাস আছিল তেখেত সমাজসেৱক আছিল ৰাজনীতিটো আছিল দেউতা আমি সৰুৰ পৰাই লখিমপুৰৰ যিটো বাতাবৰণ দেখিছোঁ পৰিৱেশ দেখিছোঁ লখিমপুৰৰ মানুহবিলাক মানে এটা কথাত ক'লে ছিম্পল লিভিং হাই থিংকিং বুলি যিটো কয় সহজ সৰল মানুহ মৰমীয়াল মানুহ আৰু দেশখন স্বাধীনতাৰ পাছত পঁয়সত্তৰ বছৰ পাছত গোটেই দেশখনে যিদৰে প্ৰগতি আগবাঢ়ি গৈছে আমিও বিচাৰোঁ আমাৰ জিলাখনৰ সেই শীৰ্ষলৈকে যাওক আৰু লখিমপুৰত আহোঁতেতো মই বহুত ভাবি আছিলোঁ কিবাকিবি যিহেতু এইখন জিলাৰ পৰা মই প্ৰায় পঁয়ত্ৰিছ বছৰৰ পৰা আঁতৰি আছোঁ তো শিক্ষা ল'বলৈ ওলাই যোৱাৰ পাছৰ পৰা ঘূৰি অহা নাই এই জাষ্ট প্ৰথম ঘূৰি আহিছোঁ আৰু উপায়ুক্ত হিচাপে আহিছোঁ মই ভাবিছিলোঁ মোৰ জিলাখন ভবাতকৈ মই যিমান ভাবি আহিছোঁ তাতকৈ অলপ কম উন্নয়ন হৈছে আৰু যদি সঁচাকৈ চাবলৈ যাওঁ দুহেজাৰ ওঠৰ চনৰ পৰাহে এই জিলাখনে উন্নয়নৰ গতি ধাৰাটো দেখা পাইছে ইয়াৰ আগত জিলাখনৰ অৱস্থা অতি বেয়া আছিলে আৰু বিগত দুহেজাৰ একৈছ চনৰ পৰা আমাৰ এইটো ক'ব লাগিব ভাল কাম কৰা মানুহৰ নাম সদায় ক'ব লাগিব আমাৰ সদৰ সমষ্টিৰ বিধায়কেই হওক বা ঢকুৱাখানা সমষ্টিৰ বিধায়কে হওক বিহপুৰীয়া সমষ্টিৰ বিধায়ক হওক এখেত সকলোৱে মিলি খুব ধুনীয়াকৈ জিলাখনৰ উন্নয়নৰ হৈ কাম কৰিছে আৰু আপোনালোকে নিশ্চয় দেখিছে বিগত তিনিটা বছৰত লখিমপুৰ চহৰখনে এটা বেলেগ ৰূপ ধাৰণ কৰিছে লখিমপুৰত নতুন নতুন ইনষ্টিটিউচন গঢ়ি উঠিছে ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি উঠিছে আৰু মাননীয় মুখ্যমন্ত্ৰীদেৱে এই পিছপৰা অঞ্চলটোক আৰু আগুৱাই নিবলৈ যথেষ্ট প্ৰচেষ্টা কৰিছে উপায়ুক্ত হিচাপে মই ইয়াৰ জইন কৰাৰ লগে লগে মানুহৰ এক্সপেক্টেশ্যনটো বহুত বাঢ়ি গৈছে মই যিহেতু ইয়াৰে সন্তান এতিয়া এই জিলাখনৰ উন্নয়নৰ কাৰণে অন্তৰৰ পৰা মই যিমান ভাবিম হয়তো বেলেগ এজনে ভাবিব নোৱাৰিব পাৰিব যদি তেওঁ ইয়াৰে সন্তান হয় কাৰণ ইয়াৰ মাটি ইয়াৰ পানী ইয়াৰ বায়ুৰ লগত মোৰ জীৱনটো সংলগ্ন হৈ আছে চ' মই ভাবিছোঁ অৰুণাচল নিচিনা এখন ৰাজ্যৰ সমতল ভূমি বুলি ক'বলৈ গ'লে লখিমপুৰখনে পৰে লখিমপুৰখনক এটা ভাল ৰিলিজিয়াছ টুৰিজিম স্পট হিচাপে গঢ়ি তোলা আৰু ইয়াত হেণ্ডলুম টেক্সটাইলত আমি যথেষ্ট চহকী হেণ্ডলুম টেক্সটাইল চিটি এখন যদি গঠন কৰিব পৰা যায় ইয়াৰ বাট পথ প্ৰতি সকলোবিলাক যদি বাট পথ কমিউনিকেশ্যন ৰোড কমিউনিকেশ্যন ৰিভাৰ কমিউনিকেশ্যন এইখিনি যদি সকলো ঠিক কৰিব পাৰোঁ মই আশা ৰাখিছোঁ আমাৰ জিলাখন বহুত উন্নয়ন কৰিব আৰু আমাৰ মানুহখিনি বহুত সুখী হ'ব তেতিয়া এই গতিকে আৰু এটা কথা সুধোঁ যে মানুহৰ মাজত এটা কথা থাকে যে উপায়ুক্ত উপায়ুক্তক যেতিয়া লগ কৰিবলৈ আহে এনেকুৱা হয় বহুত মানুহ ঘূৰি যাবলগীয়া হয় দূৰৰ পৰা আহি লগ নাপায় সম বিভিন্ন কাৰণ থাকে অজুৱাত থাকে বহুতে সংকোচ কৰে তো আপোনাৰ ক্ষেত্ৰত সাধাৰণ মানুহৰ লগত কি সম্পৰ্ক মোৰ দুৱাৰখন সদায় খোলা মই হোজাইত উপায়ুক্ত হৈ আছিলোঁ ঊনৈছ মাহ মই প্ৰতিদিনে দুশ দুশটো আঢ়ৈশ মানুহ লগ ধৰোঁ আৰু মই ইয়াত ভাবি আছোঁ মই ডেইলি তিনিশটো মানুহ মিনিমাম লগ ধৰিম মানুহে অন্তৰ খুলি আহিব লাগে যি সমস্যা আছে সকলোৱে মোৰ আগত খুলি ক'ব লাগে মই নিজৰ ঘৰৰে ল'ৰা গতিকে মোক লগ ধৰিবলৈ কোনো অনুমতি বা সংকোচ কৰা দৰকাৰ নাই আৰু দুৰ্নীতিৰ ক্ষেত্ৰত কেনেধৰণৰ আপোনাৰ যিখিনি ধৰক সৰু সুৰা দেখা যায় পঞ্চায়ত লেভেলত হওক বা বিভিন্ন ধৰণৰ আঁচনি ৰূপায়ণতেই হওক বা সমবায় ভিত্তিতে হওক বিভিন্ন ক্ষেত্ৰত কিছুমান দুৰ্নীতি হৈ থাকে য'ত সাধাৰণ লোকসকল খুব ভুক্তভোগী হয় এইবোৰ ক্ষেত্ৰত আপুনি কেনেধৰণৰ পদক্ষেপ কাৰ্যক্ষেত্ৰত আপোনালোকে দেখিব মই প্ৰথম যেতিয়া আমাৰ ইয়াতে বিষয়াসকলৰ লগত হেৰি কৰিছোঁ মই এষাই কথা কৈছোঁ এইখন মোৰ জন্মভূমি এইবিলাকত মই একেবাৰে কম্প্ৰমাইজ নকৰোঁ চৰকাৰে ৰিলিজ কৰি দিয়া প্ৰত্যেকটো পইচা জনসাধাৰণৰ হাতলৈ যাব লাগিব প্ৰত্যেকটো কামৰ বিনিময়ত য'ত কিবা পইচা আহিছে সেই কাম সম্পাদন হ'ব লাগিব তাত মই কেতিয়াও কম্প্ৰমাইজ নকৰোঁ আৰু মই ইয়াত অকল জিলাখনৰ উন্নয়নৰ কাৰণে আহিছোঁ মোৰ জন্মভূমিৰ উন্নয়নৰ কাৰণে আহিছোঁ ত'ত মই এইটো একেবাৰে তলায়ত নকৰোঁ আৰু যিকোনো পে'মেণ্টেই নহওক আনটিল এণ্ড আনলেছ হাণ্ড্ৰেড পাৰ্চেণ্ট ছেটিছফেকশ্যন কামৰ ৰিপৰ্ট নোহোৱাকৈ কোনো পে'মেণ্ট ৰিলিজ নহয় ইয়াৰ পৰা সেইটো মই এনচিয়'ৰ কৰিম মানে ঠিকাদাৰে পইচা পোৱাৰ আগত কাম সম্পূৰ্ণ হ'ব লাগিব নিশ্চয় হ'ব লাগিব তেওঁলোকে ৰানিং বিল পায় কিবা পাই পাব কিন্তু কাম সম্পূৰ্ণ নোহোৱাকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট কেতিয়াও পে'মেণ্ট নাপায় সেইটো মই আপোনালোকক সমগ্ৰ লখিমপুৰবাসী ৰাইজক মই আজি মানে বুকুত হাত ধৰিব ক'ব পাৰিম আগৰ উপায়ুক্ত দেখা গৈছিলে সুমিত চত্তন ছাৰ থাকোঁতে আমি দেখিছিলোঁ তেওঁ স্কুলে স্কুলে ৰাতিপুৱা গৈছিলে যাৰ কাৰণে এটা ডাঙৰ পৰিৱেশ আহিছিলে যে যিখিনি ছাত্ৰসকলেও উৎসাহ পাইছিলে আৰু শিক্ষক শিক্ষয়িত্ৰীৰ মাজত এটা সজাগতা আহিছিল যে উপায়ুক্ত ছাৰ যিকোনো মুহূৰ্তত আহি পাব পাৰে তেনেকুৱা কিবা অভিযান আপোনাৰ ফালৰ পৰা মোৰ তিনিটা চাৰিটা ক্ষেত্ৰত মই আটাইতকৈ গুৰুত্ব দিওঁ মই হোজাইত থাকোঁতে সেইকেইটা ক্ষেত্ৰত গুৰুত্ব দিছোঁ প্ৰথম আটাইতকৈ গুৰুত্ব দিওঁ মই স্বাস্থ্যৰ ক্ষেত্ৰত কাৰণ মই ইয়াত জইন কৰি মেডিকেল কলেজখন চাবলৈ গৈছোঁ আৰু মই খুব গৌৰৱেৰে ক'ব পাৰোঁ যে মই ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত ঘূৰিছোঁ বিভিন্ন ডাঙৰ হেল্থ ইনষ্টিটিউচন মই দেখিছোঁ মই মোৰ লখিমপুৰ গৌৰৱেৰে গৈছোঁ লখিমপুৰ মেডিকেল কলেজখনৰ নিচিনা চাফ চিকুণ সুন্দৰ পৰিৱেশৰ হস্পিটেল মই আজিলৈকে জীৱনত দেখি পোৱা নাই ইয়াৰ ভিতৰৰ কাৰ্যকলাপ কি সেইখিনি মই পাছত পৰ্যবেক্ষণ কৰিম হস্পিটেল হিচাপে যথেষ্ট ধুনীয়া স্বাস্থ্য ক্ষেত্ৰটো সুস্থ মানে ষ্ট্ৰীম লাইনিং কৰা ডক্তৰসকলে ডিউটিত এটেণ্ড কৰা জনস্বাস্থ্যৰ ক্ষেত্ৰত তেখেতলোকৰ যিটো ডিউটি আছে ৰাইজে স্বাস্থ্যৰ ক্ষেত্ৰত পাবলগীয়া যিখিনি সা সুবিধা আমাৰ যিমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইখিনিৰ ওপৰত মই গুৰুত্ব দিম আৰু আশা ৰাখিম মই আমাৰ বিধায়কসকলক লগত ল'ম মাননীয় মুখ্যমন্ত্ৰীকো অনুৰোধ জনাম যাতে আমাৰ মেডিকেল কলেজখনৰ এখন ছুপাৰ স্পেচিয়েলিটি হেৰি এখন খোলে সংযোজন কৰি দিয়ে আৰু গাঁৱত এটা অসুবিধা হয় যিখিনি কেন্দ্ৰ আছে বহুত চিকিৎসক নাযায় বা নাৰ্ছ অনুপস্থিত থকা বিভিন্ন অভিযোগ আহি থাকে যে বগী নদী হওক বিভিন্ন ভিতৰৰ অঞ্চল কিছুমানতনো তেনেকুৱা হৈ থাকে এইবোৰ ক্ষেত্ৰতো আপোনাৰ যিকোনো মুহূৰ্তত আপোনাৰ অভিযান আৰম্ভ হ'ব পাৰে যিকোনো মুহূৰ্তত আপুনি অভিযান আৰম্ভ হ'ব মই হোজাই স্বাস্থ্যৰ ক্ষেত্ৰত আমূল পৰিৱৰ্তন আনিছোঁ আপোনালোকে পৰ্যবেক্ষ পৰ্যালোচনা কৰি চালে দেখিব মই স্বাস্থ্যৰ ক্ষেত্ৰতো গোটেইটো ষ্ট্ৰীম লাইনিং কৰাই দিম দ্বিতীয়টো মোৰ শিক্ষা যিকোনো মুহূৰ্তত মই যাম মই যাম মই ৰাতি হস্পিটেলতো ছাদেন ভিজিট মাৰোঁ মই মেডিকেল কলেজতো যাম মই স্কুল আৱাৰ্চত যিকোনো স্কুলত যাম মোৰ অফিচাৰ যেনিয়ে নাযায় মইতো বাধ্যতামূলক কৰিম তিনিখন স্কুলত তেওঁ ভিজিট কৰিবই লাগিব শিক্ষক আহিছেনে নাই অৱশ্যে এতিয়া শিক্ষা ক্ষেত্ৰ ষ্টাৰ্ট হোৱাৰ পৰা কিন্তু আমাৰ শিক্ষকসকল নিয়মীয়া হৈছে সেই ক্ষেত্ৰত আপোনালোকে চাব আৰু এক দুই বছৰৰ পাছত অসমীয়া আমাৰ অসম চৰকাৰৰ আণ্ডাৰ যিবিলাক শিক্ষা আছে শিক্ষাৰ আমূল পৰিৱৰ্তন ঘটিব এয়া হ'বলৈ গৈ আছে নহ'ব সেই শিক্ষকৰ পৰা কি লৈছে আপুনি নিশ্চয় চাগে সোমাব ছাত্ৰ ছাত্ৰী নিশ্চয় প্ৰশ্ন কৰিম শিক্ষাৰ মানদণ্ড কিমান ধৰণে পাইছে শিক্ষক গ'লেই নহ'ব শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক কিমান আপোনতাৰে পঢ়াইছে ছাত্ৰ ছাত্ৰীসকলে কিমান মনোযোগেৰে পঢ়িছে আটাইতকৈ মই গোটেই অভিভাৱকসকললৈ এটা বিশেষ অনুৰোধ জনাব বিচাৰোঁ আমাৰ চৰকাৰী স্কুলত যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়ে তেখেতসকলে যিখিনি যিকণ শিক্ষা পায় ঘৰত স্কুলত পায় অভিভাৱকসকলে যি অকণমান এক ঘণ্টা বা দুই ঘণ্টা তেখেতসকলৰ ল'ৰা ছোৱালীবিলাকক চোৱা চিতা কৰি দিয়ে মই ডাঠি ক'ব পাৰোঁ আমাৰ শিক্ষাৰ মানদণ্ড যথেষ্ট উন্নত হ'ব আমাৰ চৰকাৰী স্কুলৰ শিক ছাত্ৰ ছাত্ৰীয়ে বহুত ভাল ৰিজাল্ট কৰিব মই এইটো নকওঁ শিক্ষকে পাঠদান নকৰিবলৈ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট টিচাৰ খুব ভাল কেতিয়াবা কোনোবা এটা এনেকুৱা বিষয় হৈ যায় যে আপুনি চাওক এখন স্কুলত এজনে ছায়েন্স টিচাৰ বাকী গোটেইখিনি শিক্ষক খুব ছিনচিয়াৰ যদি সেই ছাইন্স টিচাৰজন মানে চিঞ্চিয়াৰ নহয় তেতিয়া ছাইন্সৰ ল'ৰা ছোৱালীবিলাক বেয়া কৰিব বেলেগ পেপাৰত হয়তো সি ছেভেণ্টি ফাইভ পাব ছাইন্সত সি থাৰ্টি ফাইভ পাব সেইকাৰণে মই কৈছোঁ আমাৰ শিক্ষকসকলক অৰিয়েণ্টেশ্যন কৰিব লাগিব তেখেতসকলক বুজাব লাগিব মই অনুশাসনমূলকভাৱে একো কৰিবলৈ নাযাওঁ কাউঞ্চেলিং কৰিম বুজাম যে আপুনি আপোনাৰ পাঠদানৰ সময়খিনি ভালদৰে পাঠদান কৰক আপোনাৰ নিজৰ সন্তানৰ দৰে নিজৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়াওক তেওঁলোকে যেতিয়া ভাল ৰিজাল্ট এটা কৰিব আপোনালোকে প্ৰথম গৌৰৱ মানে গৌৰৱৰ ভাগিদাৰ হ'ব স্কুলখনৰ নাম আহিব অঞ্চলটোৰ নাম আহিব আৰু জিলাখনৰ নাম আহিব সেইখিনি মানে অৰিয়েণ্টেশ্যন অলপ কৰিব লাগিব জনালোঁ একেবাৰে শেষত যদি কয় তিনিটা আপোনাৰ বাণী যি তিনিটা আপুনি ফ'ল' কৰিব মই সত্য সুন্দৰ পূজাৰী বাছ মই এই দুটা বস্তু খুব ভাল পাওঁ চাফ চিকুণতা সত্য আৰু সুন্দৰ মই বিচাৰিম মোৰ জিলাখনো তেনেদৰে স্বচ্ছ হওক সত্যত চলক সুন্দৰভাৱে আগবাঢ়ি যাওক ধন্যবাদ জনালোঁ ইমান সময় দিয়াৰ বাবে আশা কৰোঁ আপোনাৰ দিনত লখিমপুৰ উন্নয়নৰ পথত আগবাঢ়ি নিশ্চয় মই চেষ্টা কৰিম তাত কিন্তু মোক অসম লখিমপুৰবাসী ৰাইজৰ পূৰ্ণ সহযোগিতা লাগিব